আপোনালোকক মই লগ পাইছোঁ আজি আকৌ আমি এটা নতুন সেশন লৈ পেলাই আমি আজি ষ্টাৰ্ট কৰিছোঁ ক্লাছটো এই সেশনটো হৈছে স্পেশালি ফৰ জেনাৰেল সায়েন্স ওকে জেনাৰেল সায়েন্সৰ মই ইতিমধ্যে কেইবাটাও সেশন মই লৈছোঁ যদি আপোনালোকে যদি চোৱা নাই বা যিসকলে ধৰা আজি ফাৰ্ষ্ট ক্লাছ মানে ফাৰ্ষ্ট ক্লাছ কৰিছা তেনেহ'লে সকলোকৈ মই ক'ম যে তোমালোকে আমাৰ আগৰ যিখিনি জেনাৰেল সায়েন্সৰ মই যিখিনি প্ৰিভিয়াছ ক্লাছেছ কৰাইছিলোঁ সেই সেশনবিলাক তোমালোকে চাই ল'বা ওকে এক্সামৰ আগত এটলিষ্ট এবাৰ চাই ল'বা যাতে প্ৰেক্টিছ কৰাৰ টাইমত তোমালোকৰ ভালেখিনি তোমালোকৰ যাতে জেনাৰেল সায়েন্সৰ মানে চিলেবাছবিলাক কভাৰ হৈ যায় আচ্ছা ক্লাছ 8 লেভেললৈকে দিছোঁ ক্লাছ 8 লেভেললৈকে এইটো কাৰণে দিছোঁ বিকজ ইতিমধ্যে তোমালোকে সকলোৱে গম পাইছা যে আসাম পুলিচৰ কনষ্টেবল আৰু SI মানে SLPRB যিটো তোমালোকৰ অৰ্গেনাইজেশ্যন হয় লগত নটিফিকেশ্যন ইতিমধ্যে আৰম্ভ হৈছে 15 অক্টোবৰৰ পৰা মানে কালিৰ পৰা আৰু তোমালোকৰ মানে নৱেম্বৰলৈকে থাকিব আৰু যিসকলে ভাবিছা যে এইবাৰ মানে পুলিচৰ কাৰণে তোমালোকে প্ৰস্তুতি চলাইছা তেনেহ'লে ডেফিনেটলি আমাৰ ক্লাছেছৰ লগত তোমালোকে জড়িত হৈ থাকিবা ওকে আচ্ছা চ' ক্লাছ 8 লেভেললৈকে মই দিছোঁ ক্লাছ 10 লেভেললৈকেও মই নাই দিয়া ওকে ভেৰি ভেৰি ইজি মানে বহুতে ইজি কুৱেশ্যন হয় বহুতে ইজি হেৰি হয় সেশন হয় আচ্ছা ইয়াৰ লগতে এটা কথা মই কৈ দিওঁ যে আমাৰ যিহেতু ADRE ক্লাছেছ ADRE 2.0ৰ বাবে মানে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যিসকলে মানে ধৰা ৱেইট কৰি আছিলা যে 22,000 পোষ্টৰ কাৰণে মানে ইতিমধ্যে বহুত ছাত্ৰ ছাত্ৰীয়ে আমাৰ লগত যোগাযোগ কৰিছে ৰিগাৰ্ডিং ডেট কিন্তু এতিয়া আৰু এটা আছে মেজৰ ইনফৰমেশ্যন উইচ ইজ তোমালোকৰ যিটো পুলিচৰ তোমালোকে যিবিলাক প্ৰিপেয়াৰ কৰিবা কনষ্টেবল বা SI বাবে বা বেলেগ পোষ্ট চ' সেই 5,000 পোষ্টৰ কাৰণে তোমালোকে যদি ভাবিছা যে ইউ আৰ গোয়িং টু এপিয়াৰ ফৰ ডেট তেনেহ'লে আমাৰ মাত্ৰ 399 অ'কে মানে 399 টকাত গোটেই কোৰ্চ ফি তোমালোকৰ গোটেই এক্সামৰ যিমান আছে ধৰা ক্লাছেছৰ পৰা লৈ পেলাই ৰেকৰ্ডিংছ লৈ পেলাই ডাউট ক্লিয়াৰিং ছেশ্যন এণ্ড প্লাছ 1200 প্লাছ MCQ তোমালোকে প্ৰেক্টিছৰ কাৰণে পাই যাবা ওকে চলো ষ্টাৰ্ট কৰিছোঁ ফাৰ্ষ্ট কুৱেশ্যন আছে আগৰ মানে মই আগতেও বহুত পৰিমাণে এনেকুৱা ধৰণৰ কুৱেশ্যন মই দিছোঁ তো ইয়াতে ফাৰ্ষ্ট কুৱেশ্যনটো সুধিছে ছিংগল চেল্ড অৰ্গেনিজম ছিংগল চেল মানে এটা চেল থকা ওকে তো এটা চেল থকা কি হ'ব ডেফিনেটলি ইট উইল বি ইউনিচেলুলাৰ মানে এটাই চেল আছে ফৰ এক্সাম্পল যেনেকৈ ধৰা বেক্টেৰিয়া ওকে বেক্টেৰিয়া এতিয়া বেক্টেৰিয়াবিলাক কি হয় বেক্টেৰিয়াবিলাক ইউনিচেলুলাৰ হয় মানে আমি আমাৰ নিজৰ মানে নিজ চকুৰে আমি তাহাঁতক দেখা নাপাওঁ তো আমাৰ বেক্টেৰিয়া বা ভাইৰাছবিলাকক চাবলৈ আমি কি কৰিব লাগিব উই হেভ টু ইউজ দ্য মাইক্ৰস্কোপ কিয় বিকজ চেল তাহাঁতৰ অকলে এটাই চেল থাকে এণ্ড চেলৰ যিটো চাইজ হয় তোমালোকে সকলোৱে জানা ইটছ চ' স্মল যে আমি নিজৰ নেকেড চকুৰে আমি সেইটো কেতিয়াও দেখা নাপাওঁ ওকে চ' ফৰ এক্সাম্পল বেক্টেৰিয়া তাহাঁতে কি হয় দে অল অকলে এটা চেলে আছে কুৱেশ্যন নম্বৰ 2 A group of cells combined together forms তো cells বিলাক মানে যেতিয়া একগোট হৈ পেলাই থাকে বহুত কেইটা cell let's say millions and billions of cells মানে together in a group they are called as a tissue ওকে চ' আমি গোটেই হিউমেন বডি যিটো ফৰ্মেশ্যন হয় বা অৰ্গেনিজমৰ যিটো ফৰ্মেশ্যন ফেজ হয় বা যিটো ষ্ট্ৰাকচাৰ হয় তাৰ বাবে আমি আগতে এটা ক্লাছত মই কৈছিলোঁ যে ফাৰ্ষ্টত কি আহে চেল আহিব হয়নে চেলৰ পিছত কি আহিব millions and billions of cell will combine to form the tissue আৰু tissue যেতিয়া millions of tissues will form together to form organs হয়নে organ এটা form কৰিব আৰু organs বিলাকে মিলি পেলাই কি কৰিব organ systems বনাব হয়নে organs বিলাকে form কৰি পেলাই organ system বনাব এতিয়া for example cellৰ পৰা millions of cells together will form the tissue আৰু millions of tissues will form the organ যেনেকৈ আমাৰ organ কি আছে ধৰা liver আছে heart আছে pancreas আছে বা stomach আছে বা whatever it is so সেই organs বিলাক কেনেকৈ form হয় when group of tissues they come together they form the organ so প্ৰত্যেকটো organৰ structure বেলেগ প্ৰত্যেকটো organৰ size বেলেগ সবৰে function বেলেগ so এই বস্তুবিলাক কেনেকৈ হয় because of the differentiation of the structure of the tissue okay আৰু তাৰপাছত organs বিলাকে একেলগতে গোট খাই পেলাই কি ফৰ্ম কৰে organ system ফৰ্ম কৰে যেনেকৈ
হাৰ্ট ইজ এন অৰ্গেন, কিন্তু হাৰ্টৰ পৰা বেলেগ যিবিলাক মানে কানেক্টেড আছে, ফৰ এক্সাম্পল তাতে টিস্যু কানেক্টেড আছে, নাৰ্ভছ কানেক্টেড আছে, আৰ্টাৰিজ কানেক্টেড আছে। অ'কে, চ' হাৰ্টৰ পৰা কি কৰিব, ব্লাডবিলাক পিউৰিফাই হৈ পেলাই বেলেগ বেলেগ আমাৰ অৰ্গেনছলৈ যাব। অ'কে, চ' লাইকৱাইজ চেলৰ পৰা কি হয়, টিস্যু ফৰ্ম হয়, আৰু কম্বিনেশ্যন অফ মিলিয়নছ অফ টিস্যুজ টুগেদাৰ উইল ফৰ্ম এন অৰ্গেন, এণ্ড a combination of different organs will form the organ systems. হ'ব, very easy. Question number 3, the powerhouse of a cell is very very easy. ইয়াতে তোমালোকে এইটো সকলোৱে এনসাৰ দিব পাৰিব লাগে। the powerhouse of a cell is mitochondria. so mitochondria কি হয়, it's a basic unit of the cell, যেনেকে this is the energy store of the cell. okay, এতিয়া মই এটা কথা কৈছিলো যে mitochondria is like the energy house, মানে it is like the petrol. okay, আৰু যিটো সেল হয়, সেলটো কি হয়, তোমালোকৰ ইঞ্জিন হয়। okay, very very simple example to understand. এতিয়া তোমালোকৰ ধৰা গাড়ীখনত ইঞ্জিন এটা আছে, so engine is like the main formation of the car. ইঞ্জিনটো নহলে গাড়ীখন বাকি ডিজাইন বনাই কোনো লাভ নাই। okay, কিন্তু সেই ইঞ্জিনখনত চলিবলৈ কি লাগিব, you have to, in order to run the engine you must have some sort of power, আৰু সেই পাৱাৰটো ক'ৰ পৰা আহিছে, পেট্ৰলৰ পৰা আহিছে। তো লাইকৱাইজ আমাৰ হিউমেন বডিত কি হয়, সেলটো আমাৰ বেসিক ইঞ্জিন হয়। okay, সেল নহলে মানে আমাৰ মানে টিস্যু ফৰ্ম নহব, আৰু মানে টিস্যুৰ এক্টিভিটি বিলাক যদি কাৰেক্ট নহয় তেনেহলে আমাৰ অৰ্গেনছ ফৰ্ম নহব, আৰু অৰ্গেন ফৰ্ম নহলে অৰ্গেন সিস্টেমসও ফৰ্ম নহব। okay, তো সেইকাৰণে সেলত কি লাগে, এটা এনাৰ্জি সোৰ্স লাগে, and that energy source is the mitochondria. okay, এতিয়া আমাৰ কি হয়, অৰ্গেনছ বিলাক বেলেগ বেলেগ ধৰণৰ থাকে। লিভাৰ ধৰা মানে আটাইতকৈ ডাঙৰ অৰ্গেন হয়, হাৰ্টৰ সিস্টেমটো বেলেগ, হাৰ্টৰ ফাংচন বিলাক বেলেগ, লাংছৰ সাইজটো আৰু ষ্ট্ৰাকচাৰটো বেলেগ। কিয় বেলেগ হয়, কিন্তু চাব গ'লে একেখিনি সেলৰ পৰাই বনিছে। এইটো কাৰণে বেলেগ, বিকজ প্ৰত্যেকটো সেল বেলেগ বেলেগে যেতিয়া কম্বাইন হয়, তাহাঁতৰ যেতিয়া টিস্যু ফৰ্ম হয়, তাতে সবৰে ষ্ট্ৰাকচাৰটো বেলেগ বেলেগ হয়। এভৰিথিং ইজ বিন ডিটাৰমাইন্ড বাই দ্যাট সেল। okay, so সেইকাৰণে কি লাগে, mitochondria is the energy source of the cell. next question, mushrooms belong to the family of algae, virus and fungi নে protozoa? it is always fungi. okay, কিছুমানে fungi কয়, কিছুমানে fungi কয়, but both the pronunciations I would say is totally correct, কাৰণ আমি ইংৰাজী মানে আমাৰ mother tongue নহয়, and we have accepted English from colonialism. so কোনোবাই যদি fungi কয়, কোনোবাই যদি fungi কয়, I don't think it's a very big, it's a very big problem. so mushrooms belong to the family of fungi. okay, fungi কিয় হয়, because তোমালোকে যেতিয়া মাশরুম দেখিবা, তোমালোকে যেতিয়া কাঠফুলাটো দেখিবা, you will see that it does not have green color. তো কাঠফুলা বিলাক কেতিয়াও গ্ৰীণ কালাৰ নহয়। কিয় নহয়, because তাহাঁতি নিজৰ যিটো ফুড সোৰ্স হয়, নিজৰ যিটো ফটোসিনথেসিস প্ৰসেস হয়, সেই প্ৰসেসটো তাহাঁতি নিজে কৰিব নোৱাৰে। বেলেগ তোমালোকে যেতিয়া প্লান্টস বিলাক চাবা, বেলেগ তোমালোকে যেতিয়া মানে when you see leaves and trees, সবৰে কি থাকে, কালাৰ এটা থাকে, গ্ৰীনিশ কালাৰ এটা থাকে। তো সেই গ্ৰীণ কালাৰটো ক্লোৰোফিলৰ পৰা আহে, because the entire plant is undergoing a process of food making, which is the photosynthesis. কিন্তু মাশরুমসে কাঠফুলা বিলাকে কি কৰে, নিজৰ খানা নিজে নবনায়, তাহাঁতি কি কৰে, বেলেগ ফুড সোৰ্সৰ পৰা তাহাঁতি নিউট্ৰিয়েন্টস বিলাক সাক কৰে। এতিয়া সেইকাৰণে তুমি you'll be seeing fungi or you'll be seeing mushrooms growing in some of the decayed matter. okay, একদম পুৰণা গছৰ যেতিয়া তোমালোকৰ হেৰি থাকিব, গছৰ যেতিয়া ডাল, okay, bark of a tree which will fall down, আৰু বহুত পুৰণা হৈ গৈছে, বহুত দিনলৈকে মানে তাতে পৰি আছে। so you will be seeing fungi growing in such conditions. okay, it does not make its own food. question number 5, the male hormone is called estrogen, testosterone, progesterone and pheromone. to ki hobo, male hormone to ki hobo, testosterone. okay, male hormone, এটা male hormone কিতিয়া মানে মেলৰ যিটো হৰমন থাকে টেস্টোস্টেৰন, তোমালোকে দেখিবা যেতিয়া পিউবাৰ্টি হয় ইন মেল। ওকে, পিউবাৰ্টি হয় ইন মেল, এতিয়া সবৰে বেলেগ বেলেগ এজ থাকিব পাৰে, বাট একৰ্ডিং টু মানে দ্য ষ্টেণ্ডাৰ্ড, দ্য এভাৰেজ এজ ইজ লেটছ সে 14+ years. চ' 14 বছৰৰ পিছত যেতিয়া পিউবাৰ্টি ষ্টাৰ্ট কৰে ল'ৰাসকলে বা অল মেন, তো তেতিয়া তোমালোকৰ এই টেস্টোস্টেৰন হৰমনটোৰ বাবে কিছুমান ফিজিকেল চেঞ্জেছ হয়। ফৰ এক্সাম্পল, ইয়ৰ শ্বল্ডাৰ্ছ উইল গেট বিগ। okay, ডাঙৰ shoulder হ'ব, তোমালোকৰ ইয়াতে ভইচটো তোমালোকৰ চেঞ্জ হ'ব, you will be undergoing a lot of voice
changes of voice modulation, plus you'll be having this Adam's apple. So এইবিলাক body changes, তাৰপিছত তোমালোকৰ দাড়ি চুলি গজিব ধৰিব. So all these things come because of this hormone. This is why you see when boys grow after 14 years of age, তাহাঁতৰ basic physical structure তোমালোকে notice কৰিবা বহুত undergone, they have undergone a lot of changes. Okay, so testosterone is the male hormone, estrogen is the female hormone. Female hormone যেনেকে female puberty হোৱা পাছত যিবিলাক ধৰা they have their body starts to grow differently. So এইবিলাক কিহৰ কাৰণে হয়? এষ্ট্ৰজেনৰ কাৰণে হয়. আৰু প্ৰজেষ্টেৰন মই আগতেও কৈছো, this is secreted by pregnant women. Okay, pregnant women. এতিয়া প্ৰেগনেন্সি টাইমত বিভিন্ন ধৰণৰ হৰমোনাল চেঞ্জেছ আহিব ধৰিব, বিভিন্ন ধৰণৰ বডি চেঞ্জেছ আহিব ধৰিব. চ' সেই চেঞ্জেছবিলাক কিয় হয়? প্ৰজেষ্টেৰনৰ কাৰণে হয়. Okay, pheromone is nothing. Pheromone is just secreted for the attraction of both the organisms. Okay, both the sexes. Question number 6. Lactic acid is present in which of the following? Lactic acid kihot ase? Lactic acid ase curdot. Okay, lactose intolerant. Eta kisuman manuhor thake nohoy gakhir khale বা বাটাৰ খালে বা ঘি খালে কি হয়, বা দৈ খালেও কি হ'ব, কিছুমান মানুহৰ পেট বেয়া কৰিব ষ্টাৰ্ট কৰিব. Okay, why? Because they are intolerant to lactic acid, they are lactose intolerant. সেইকাৰণে কিছুমানৰ কি হয়, গাখীৰ চাখীৰ খালে বা দৈ বেছিকে খালে মানে গেছৰ প্ৰব্লেম দিয়ে, because they are lactose intolerant. So কাৰ্ডত কি থাকে? lactic acid থাকে. Okay, lactic acid. তাৰপিছত টমেটোত কি থাকে? টমেটো কি থাকিব? citric acid থাকিব, হয়নে? সাইট্ৰিক এসিড থাকিব, মানে যেটো টেঙা জাতীয় যিবিলাক বস্তু থাকে, যেনেকে ধৰা টমেটো হ'ব বা লেমন হ'ব, তো লেমন এইবিলাকত কি থাকে? সাইট্ৰিক এসিড, এন্ড দে আর অলসো ভেরি গুড সোর্স অফ ভিটামিন সি, হয় নাই? কার্ড ইজ, এন্ড দেন ইউ উইল হ্যাভ ভিনেগাৰত কি আছে? এসিটিক এসিড আছে. Okay, vinegar তোমালোকে যদি র টেস্ট কৰি পাইছা, then raw taste is very very different. It is neither মানে টেঙা নিচিনা নহয়, অলপমান মানে তিতা আৰু টেঙা মানে দুইটা মিক্স কৰিলে যে মানে এটা যেনেকুৱা টেষ্ট হয় তেনেকুৱা ধৰণৰ এটা ভিনেগাৰৰ টেষ্ট থাকে, because it is acetic acid. Okay, question number 7. The percentage of nitrogen in our atmosphere is, to আমাৰ atmosphere বা আমাৰ গোটেই বায়ুমণ্ডলত কিমান আছে, নাইট্ৰজেনৰ পৰিমাণ কিমান আছে? 78%, because highest concentration of which gas we have in our atmosphere, it is nitrogen, so 78%. Okay, তাৰপাছত কি কি আছে? মেজৰ, after that oxygen আহিব. oxygen means কিমান? 20.94%, হয় নে? 20.94%, হয়তো তোমালোকে এইটো মানে 21% বুলিও তোমালোকে ক'ব পাৰা. সো 21% কি থাকিব? অক্সিজেন থাকিব. তাৰপাছত কাৰ্বন ডাই অক্সাইড থাকিব 0.038%. ওকে, এই তিনটা গেছৰ পাৰ্চেন্টেজ মানে বিলাক তোমালোকে জানি থলে বহুত হৈ যাব, নাইট্ৰজেন, অক্সিজেন এণ্ড কাৰ্বন ডাই অক্সাইড, বিকজ দিজ থ্ৰী গেছেছ মানে এই গেছ বিলাকৰ পৰিমাণটো বিশেষকৈ এক্সামত সোধে. বাকী ৱাটাৰ ভেপাৰ কিমান আছে, আৰ্গন কিমান আছে, ওজন কিমান আছে, সেইবিলাকৰ পৰিমাণ ইমান এটা এক্সামত নাহে. সো অক্সিজেন, নাইট্ৰজেন এণ্ড কাৰ্বন ডাই অক্সাইডৰ কিমান পৰিমাণ আছে এইখিনি কথা তোমালোকৰ জানিলেই হৈ যাব. Question number 8 চাবা, which of the following are oviparous organisms? So last classত মই viviparous কথা কৈছিলো, so যি সকলে মোৰ ক্লাছটো এটেন্ড কৰিছা তোমালোকে ডেফিনেটলি গম পাবা oviparous versus viviparous. viviparous মানে মই কৈছিলো যোনবোৰ অৰ্গেনিজমে কি কৰে, মানে নিজৰ অফস্প্ৰিং বিলাক জন্ম দিয়ে, যেনেকে মানুহে কি কৰিব? মানুহে জন্ম দিয়ে, কিন্তু oviparous মানে হৈছে যিবিলাক অৰ্গেনিজমে কণী পাৰে, কণী পাৰাৰ পিছত কণীটোৰ পৰা তাহাঁতি হেচ কৰি পেলাই তাৰপিছত তাহাঁতৰ অফস্প্ৰিং বিলাক জন্ম হয়. এতিয়া বাৰ্ডছ আছে, স্নেক আছে, ফ্ৰগছ, তো অল অফ দি এবাভ, হয়নে? চৰাইবিলাকে কণী পাৰে, কণী পাৰি তাহাঁতি আকৌ উমনি ল'ব, তাৰপিছত বাচ্চা জন্ম হ'ব. ঠিক একেদৰে স্নেক, তো সাপবিলাকেও কি কৰিব? সাপে কণী পাৰিব, আৰু ফ্ৰগছ মানে ভেকুলী, চ' ভেকুলীবিলাকেও কি কৰে? তাহাঁতিও কণী পাৰে. অ'কে, চ' ইটছ নট লাইক, চ' oviparous মানে হৈছে, ওভি শব্দটোৱে কি বুজাইছে? এগছৰ কথা বুজাইছে, আৰু viviparous মানে আমাৰ নিজৰ অফস্প্ৰিং বিলাক আমি জন্ম দিওঁ, we give them birth, we don't hatch eggs. Okay, আচ্ছা, ইয়াতে এটা ভেৰি ভেৰি ফানি কুৱেশ্যন এটা আছে. মই এবাৰ কোনোবা এখন আৰ্টিকেলত মই পঢ়ি আছিলো, there was one person, he writes a lot of fiction novels and everything. So এটা মেজৰ কুৱেশ্যন তেখেতে সুধিছিলে যে আজিকালি যিবিলাক মানুহৰ যে অৰ্গেন ট্ৰেড হয় বা তোমাৰ বাচ্চাবিলাকৰ যে ট্ৰেড হয়, ট্ৰেড মানে কি হয়? তোমাৰ যিটো ট্ৰাফিকিং হয়,
নতুন জন্ম দিয়া বাচ্চাবিলাক মানে কি হয় মানে কিছুমানে ট্ৰাফিক কৰি পেলাই লৈ যায় বেলেগ এটা জেগাত তাহাঁতি মানে বিক্ৰী কৰি দিয়ে চ' এইবিলাকৰ বহুত মানে every day we have been seeing such kind of news কিন্তু সেই মানুহজনে এটা প্ৰশ্ন সুধিছিলে যে মানুহে কণী পাৰিলে কি হ'ব what if men laid eggs okay what if men laid eggs মানে মানুহে কণী পাৰিলে কি হ'ব আমি কণীটো কেনেকৈ আমি ইউজ কৰিম আমি সেইটো নিজে ৰাখি থম নে আমাৰ মানে মানুহে কণী পৰাৰ পিছত সেই কণীবিলাক মানে কুকুৰা কণী নিচিনাকে কিজানি বজাৰতো বিক্ৰী কৰিব নেকি so all those things are a lot of funny conversation বিলাক তাৰ পিছত আহি আছিলে so তোমালোকে নিজৰ কমেন্ট সেকশনত তোমাকে লিখি দিবা যে what do you think about it মানে মানুহে কেনেকুৱা ধৰণৰ এটা ৰিয়াকচন দিব how will the society be formed after that মানুহে কেনেকুৱা ধৰণৰ ৰেগুলেশনছ আনিব তাৰ কাৰণে টু এগছ হয় কাৰ কোনটো কোনে চিনি পাব সো ইটস লাইক ভেৰি ফানি থিং বাট এট দ্য সেম টাইম মানে ভাবিবলগীয়া কথা সো ওয়ান্স ইউ সিট ডাউন এণ্ড try to answer that question in your mind lot of other things will pop into your head okay question number 9 the cell formed after process of fertilization so fertilization process of pisot jitu form hoy etu koise zygote mane is the fertilized cell tar mane after the male sperm gets into the ovum of female titia ki hoy gute ovum to fertilize hoy jay aru he fertilization or pisote ki hoy jitu first jitu cell form hoy okay first jitu cell form hoy he cell to kami ki buli ko zygote buli ko etia yar আগৰ কিছুমান ক্লাছত মই বুজাইছিলো যে ডিএনএ আৰু ক্ৰোমোজোমস ওকে মানে আমাৰ কি থাকে টোটাল 23 পেয়াৰ অফ ক্ৰোমোজোমস উই হ্যাভ সো 22 টা পেয়াৰে কি ডিসাইড কৰে আমাৰ গোটেই জেনেটিক স্ট্ৰাকচাৰটো ডিসাইড কৰে মানে মাক দেউতাক যেনেকুৱা হ'ব লৰা ছোৱালীও তেনেকুৱাই হ'ব মানে মাক দেউতাক মানে ইফ দে আৰ টল the children will also be tall if they are dark the children will also be dark okay so এই গোটেই যেটো জেনেটিক স্ট্ৰাকচাৰ হয় যেটো আমাৰ নেক্সট আমি মানে আমাৰ যেটো আগৰ জেনাৰেশনৰ পৰা আমি যেটো ক্যাৰি কৰো সেই গুটে ডিএনএ প্ৰসেসটো কি হয় এই সেলটোতে ফর্ম হয় এই জাইগোটটোতে ফর্ম হয় মানে এটো ডিটারমাইন কৰিব যে আমি দেখিবলে কেনেকুৱা হম আমাৰ হাইট কিমান হ'ব okay what are the kind of diseases that we are going to have কিছুমান মানুহৰ থাকে ন জেনেটিক ডিসঅৰ্ডাৰস বিলাক পাস হৈ গৈ থাকে সো গুটে এন্টায়াৰ ডিএনএ স্ট্ৰাকচাৰটো কোটে ফর্ম হ'ব এই জাইগোটটোত ফর্ম হ'ব প্লাস it is also going to মানে determine your sex মানে তুমি মেল হবা নে ফিমেল হবা এটো বস্তু জাইগোটতে পুরা ডিটারমাইন হৈ থাকে সো আমাৰ গুটে ডিএনএ যেটো ফর্ম হ'ব সেই ফার্স্ট সেলটো হ'ব জাইগোট and this cell is formed after the fertilization মানে when the male sperm meets the woman's ovum and when it gets fertilized okay question number 10 fabric is made of fabric মানে হৈছে আমি এটা জিবলা কাপড় পিন্ধো হয়নে fabric is basically you can say textile মানে এতিয়া যেনেকে মই যেটো টি-শার্ট পিনি আছো this is a made of a fabric মানে তোমালোকে জিবলা কাপড় পিনি আছে সো প্ৰত্যেকটোৰে কি আছে এটা fabric আছে something that it is made out of এতিয়া fabric is made of কি steel fiber paper none of these তো ইয়াতে কি হ'ব correct answer very easy fiber এটা fiber মানে হৈছে কিছুমান ধৰা তোমালোকৰ natural fiber থাকিব পাৰে okay natural fiber যেনেকে for example ধৰা silk মানে যেনেকে মুগা জুনে মানে জুন মানুহ বিলাকে যেনে ধৰা মানে মুগা ওকে তোমালোকৰ ধৰা মানে লেটা সো এইবিলাক যেতিয়া তোমালোকৰ সুমনি থাকে ধৰা কিছুমান জায়গাত থাকে ন সো what they do is they use this silk তো silk হ'ব পাৰে তোমাৰ natural fiber তাৰপাছত হ'ব পাৰে cotton হ'ব পাৰে natural fiber হয়নে jute হ'ব পাৰে natural fiber natural মানে কি যেটো actually natureত থাকে and then you can also get what wool is what a natural fiber okay এটা এটো বস্তু কি হয় ফাইবাৰ হয় মানে আমি যেটো ৰ মেটেৰিয়েলত আমি যেটো পাও কিন্তু ইয়াৰ পিছত কি কৰিব লাগিব এই গুটে প্ৰসেসটো কি কৰিব লাগিব we have to yarn মানে হৈছে কি তোমালোকে চৰখাখন দেখিছানে চৰখা এনেকে যে ঘুৰাই গুটে ফাইবাৰটো লৈ পেলে এনেকে মানে ঘুৰাই থাকে সো দ্যাট হে গুটে ইয়ার্নিং প্ৰসেসটোত কি হয় যাতে তোমাৰ হুটা মানে হুটা যাতে ক্ৰিয়েট কৰিব পৰা যায় তো উল হুটা থাকিব সিল্কৰ থাকিব মুগা হুটা থাকিব কটনৰ থাকিব প্লাস জুটৰ থাকিব সো অল দিজ আর ন্যাচারাল ফাইবার এটা ইয়াতে কিছুমান তোমালোকৰ আৰ্টিফিশিয়ালও থাকে ধৰা সিনথেটিক আৰ্টিফিশিয়াল মানে কি কম মানে সিনথেটিকও তোমালোকৰ থাকিব পাৰে যেনেকে ফৰ এক্সাম্পল নাইলন ওকে নাইলন থাকিব পাৰে পলিয়েষ্টাৰ থাকিব পাৰে
নাইলন পলিয়েষ্টাৰ এইবিলাক কি হয় আৰ্টিফিচিয়েল ফাইবাৰ মানে সামথিং উইচ ইজ কেমিকেলি প্ৰডিউচ যিটো নেচাৰত নাই আমি নিজে প্ৰডিউচ কৰি লৈছোঁ যেনেকৈ নাইলন পলিয়েষ্টাৰ ৰেয়ন এইবিলাক কি হয় অল দিজ আৰ আৰ্টিফিচিয়েল অৰ you can say man-made fabric. Okay, so it is made of fiber. Question number 11. The first man-made fiber is এটা first man-made মানে কি হৈছে artificial কথা সুধিছে হয়নে man-made মানে যেটো আমি নেচাৰত নাপাও কিন্তু মানুহে নিজে কেমিক্যালি প্ৰডিউস কৰিছে তো কারেক্ট আনসার কি হ'ব নাইলন ওকে নাইলনৰ কাপোৰ তোমালোকে পিন্ধি পাইছা নে কেনেকুৱা লাগে তোমালোকে কমেন্ট সেকশনত এবাৰ লিখি দিবা নাইলন পলিয়েষ্টাৰ এইবিলাক ৰেয়ন all these things are what all these things are human made মানে আমি কেমিক্যালি প্ৰডিউস কৰিছো কোনো ন্যাচাৰাল এলিমেন্টৰ পৰা কোনো ন্যাচাৰাল ইনগ্ৰেডিয়েন্টৰ পৰা আমি এইবিলাক লোৱা নাই so that is why we call it a first man made fiber okay this is nylon. Question number 12. The liquid metal at room temperature is very easy. প্ৰশ্নবিলাক চাই তোমালোকে ইতিমধ্যে গম পাইছা একদম easy class 6 7 8 লেভেলৰ আছে liquid metal at room temperature মানে room temperature আমাৰ usually সাধাৰণতে roomৰ temperature টো কিমান থাকে okay তো liquid মানে তোমাকৰ যেটো metal হয় হেতু হ'ব mercury সেইকাৰণে আমি thermometer কি কৰো আমি mercury দিউ যাতে আমি room temperature we can identify the degree of the human heat inside a room temperature আৰু কাৰবাৰ যদি জ্বৰ উঠি আছে তেনেহলে তা body temperature টো পুৰা rise হৈ যাব সো হেতু কাৰণে জুখিবলৈ আমি কি কৰো we use mercury in thermometer তো যিমান বেছি হিট হ'ব বডিটোত সিমান বেছি থাৰ্মোমিটাৰটো ৰাইজ হৈ গৈ থাকিব মানে মাৰ্কিউৰি লেভেলটো বাঢ়ি গৈ থাকিব সো that is how we come to know about the temperature in our body so ideal body temperature কি হ'ব তোমালোকে ideal body temperature কিমান হ'ব লাগে তোমালোকে এবাৰ কমেন্ট সেকশনত লিখি দিবা ওকে ideal body temperature মানে এতিয়া বৰ্তমান তোমাৰ মোৰ আমাৰ বডি টেম্পাৰেচাৰ কিমানত আছে মানে কিমানৰ পৰা কিমানখিনি লেভেল লৈকে থাকিলে আমাৰ এটো আইডিয়াল বডি টেম্পাৰেচাৰ বুলি কোৱা হয় তাতকে কম হলে মানে we might die of hypothermia বা তাতকে যদি বেছি হয় we might also die of more heat okay so হেতু কাৰণে আইডিয়াল বডি টেম্পাৰেচাৰটো কিমান হয় এবাৰ কমেন্ট সেকশনত সকলোৱে লিখি দিবা Project Tiger was launched in India. So Project Tiger, itu notunke environment section otu ase, general science or biology section otu ase. So Project Tiger ki hobo 1st April 1973. Okay, Project Tiger tumalake hokolwe jana ja 1972 agote India's itu national animal asile that was lion. Okay. কিন্তু 1970s অৰ পিছত হেতু ৰিয়েলাইজ কৰা হ'ল যে আমাৰ ইয়াতে যেটো বেংগল টাইগাৰ হয় বা আমাৰ ইয়াতে যেটো স্পিচিজ অফ টাইগাৰ আছে those tigers are dying of extinction because তাহাঁতৰ firstly they are not getting enough prey to feed on and secondly মানুহে যিমান বেছি encroach কৰি গৈ আছে the tiger population is also coming at a very dismal size তো হেতু কাৰণে গভৰ্ণমেণ্টে তেতিয়া project tiger বুলি এটা লঞ্চ কৰিলে প্লাস NTCA National Tiger Commission Conservation Authority হয়নে National Tiger Conservation Authority. Conservation Authority. NTCA. তো NTCA এটা কি কৰে protection আমাৰ এতিয়া যেনেকে কাজিৰঙা National Park is also has a tiger reserve কিয় because হে যেটো population of tiger আছে তাহাঁতি যিমানখিনি জেগা তাহাঁতি লয় হে জেগাখিনিত কি হয় গুটে everything is regulated by NTCA মানে তাতে তোমাৰ কেনেকুৱা ধৰণৰ এটা মানে হেৰি লব লাগিব কোনবিলাক ৰিহেবিলিটেশন এটা বঢ়াব লাগিব মানে কেনেকুৱা ধৰণৰ তাতে মেডিকেশন দিব লাগিব এভৰিথিং আৰু যদি তোমাৰ ফ্লাড হৈছে ধৰা বানপানী হৈছে সো টাইগাৰ পপুলেশন to কোন পিনে তাহাঁতি গৈছে কোনটো জেগাত তাহাঁতি মাইগ্ৰেট কৰিছে are they getting proper food to feed on or not so এইবিলাক বস্তু কি কৰে project মানে টাইগাৰ বিলাকত চোৱা যায় আৰু প্লাস তাহাঁতৰ কি কৰে সেন্সাসও কৰা যায় সেন্সাস মানে আমাৰ মানুহৰ জানকে after every 10 years what we do the census okay মানে এটা demographic size to কিমান বাঢ়িছে বা কিমান কমিছে হেবু বস্তু চাবলৈ আমি মানুহৰ সেন্সাস কৰো likewise tiger censusও আছে মানে ইমানখিনি বছৰত টাইগাৰ বিলাকৰ পপুলেশনটো বাঢ়িছে নে কমিছে যদি কমিছে কিহৰ কাৰণে কমিছে what are the reasons behind it আৰু যদি বাঢ়িছে কিহৰ কাৰণে বাঢ়িছে so everything is being regulated by NTCA which is National Tiger Conservation Authority
Okay, National Tiger Conservation Authority, which was released the project Tiger in 1st April 1973. So 1972 পিছৰ পৰাই আমাৰ ইণ্ডিয়াৰ যিটো national মানে animal হ'ল, that national animal was tiger. Our brain is protected by 3 layers of connective tissues, which is called as meninge. Okay, brain is protected. এতিয়া আমাৰ ব্ৰেইনটো তোমালোকে সকলোৱে চাগে ফটো বা ভিডিঅ' তোমালোকে দেখিছা যে ব্ৰেইনটো দেখিব কেনেকুৱা, ইটছ লাইক এটা লিকুইড ফৰ্মত মানে তোমাৰ যিটো এনেকে মানে উপঙি থাকিব পাৰা. অ'কে, ইট লুকছ ভেৰি মানে দিছ ওৱান. চ' আই থিংক তোমালোকে সকলোৱে ব্ৰেইনটো দেখিছা, কিন্তু ইফ ইউ হেভ নট চিন মানে ব্ৰেইনটোৰ বাহিৰত এটা লেয়াৰ থাকে, দ্য লেয়াৰ অফ আ টিস্যু. অ'কে, এতিয়া এইবিলাক বস্তু কিয় হয়, so that the brain can be protected from very big মানে trauma. এতিয়া যেনেকে ফৰ এক্সাম্পল কিছুমান মানুহে ধৰা ওপৰৰ পৰা তললৈকে পৰি গ'ল, মানে ধৰা ফৰ এক্সাম্পল মানে they have undergone an accident, ধৰা কোনোবা বিল্ডিঙৰ পৰা ধৰা খুব বেছি পিছল খাই পৰিলে. So কি হ'ব, sometimes what happens, if they're lucky they survive. Why they survive? Because আমাৰ যিটো protective layer আছে, এই লেয়াৰটোহে খুব বেছি ডিষ্টাৰ্বড হয় বা এই লেয়াৰটোহে ভাঙি যায়, কিন্তু ব্ৰেইনটো ইমান বেছি ডেমেজ নহয়. কিন্তু কিছুমানৰ তুমি চাবা যে মানে মাথা চাথা ফাটা নাই, কিন্তু ভিতৰৰ পৰা গোটেই ব্ৰেইনটো হেমাৰেজ হৈ গ'ল. কিয় হৈ গৈছে? বিকজ ভিতৰতে কি হৈছে, ব্লাডটো ক্লট হৈ গৈ আছে. Okay, so in that case what the doctors do is the doctor cut out this মানে connective tissues and then they can get inside the brain. So তোমালোকে যদি ব্ৰেইনৰ সাৰ্জাৰী তোমালোকে দেখা নাই, there are lot of YouTube videos where you will get that doctors have posted the videos of doing surgery on a brain. So তোমালোকে চাবা ডক্টৰজে ব্ৰেইনটোত পোৱালৈকে they have to undergo multiple layers of cutting. তাহাঁতি ব্ৰেইনৰ প্ৰথমতে স্কালটো তাহাঁতি ফুটা কৰিব লাগিব. After that they have to cut through the connecting tissues and then they can get inside the brain. So এই যেটো protective layer হয়, এই protective layer to কয় meninges বুলি কয়. Okay, our brain is protected by 3 layers of connective tissues. Question number 15. Our heartbeat and blood pressure is regulated by, heartbeat to kune regulate kore medulla oblongata. Kyo? Because medulla oblongata connects our brain with the spinal cord. Moi eta class at moi koisilu je spinal cord dot ki hoy. The entire body is connected with the brain via the spinal cord. So spinal cord পৰা তোমালোকে দেখিবা multiple neurons and veins have been connected to your body. So সেইকাৰণে কি হয়, ব্ৰেইনৰ পৰা কি ৰেগুলেট কৰিব, medulla oblongata তোমাৰ blood pressure আৰু তোমাৰ heartbeat to regulate কৰিব. Okay, for example ধৰা তোমাৰ কিবা তুমি যদি সাপ এডাল দেখিলা, তো সাপটো দেখাৰ লগে লগে তোমাৰ heartbeat টো বেছি বাঢ়ি যাব. Okay, and then there will be release of lot of hormones inside your body. So এইবিলাক বস্তু মানে কোনে ৰেগুলেট কৰিছে, the medulla oblongata is regulating all those kind of things. আৰু blood pressure, কাৰোবাৰ low blood pressure হৈ যাব পাৰে, কাৰোবাৰ high blood pressure হৈ যাব পাৰে. So blood pressure হলে যিটো তোমাৰ লাইনিং থাকে, blood pressure মানে ভেইনছৰ যিটো লাইনিং থাকে, সেই লাইনিংটো হয়তো তোমাৰ ডিস্টার্ব হৈ যাব পাৰে. So এইবিলাকৰ কাৰণে কি হয়, the medulla oblongata, it is directed from the brain to the rest of the body. তোমাৰ হাৰ্টৰ কিমান blood pressure regulation, মানে what is the purpose of this, the medulla oblongata is going to give the connecting link between the brain and rest of your body. Okay, so এইটো কাৰণে blood pressure or heartbeat কোনে regulate কৰিব, medulla oblongata. Question number 16. Which of the following is a communicable disease? Last class to মই কৈছিলো communicable মানে হৈছে man to man, যিটো বস্তু স্প্ৰেড হ'ব. এতিয়া যেনেকে ফৰ এক্সাম্পল কৰোনা ভাইৰাছৰ টাইমত আমি সকলোৱে মাস্ক পিন্ধি ঘূৰি ফুৰিছিলোঁ, এণ্ড উই হ্যাড টু কিপ আ ডিষ্টেঞ্চ অফ 1 মিটাৰ ফ্ৰম ইচ অফ আছ. কিয়? সেই মিনিমাম ডিষ্টেঞ্চটো আমি এইটো কাৰণে কভাৰ কৰিছিলোঁ যাতে বেলেগ এজন মানুহে মানে ধৰা যদি স্নিজ কৰিছে বা মানে ইফ হি স্পিটিং ইট আউট, বা তেখেতৰ মুখৰ পৰা যদি কিবা চালাইভা হৈছে বা কিবা মানে লেলেটি যদি বৈছে, তেনেহ'লে কি মানে হ'ব, ফ্ৰম দোজ kind of things the virus can be spread to the other person. Okay, to man spread hoy, to hetu ki buli koy, communicable buli koy. To kuntu communicable hoy, yar bitorte ki hobo, smallpox. Acha, India smallpox eradicate hoise ne chicken pox. Etu question tumalake comment section or likhi diba je is smallpox or chicken pox eradicated from India. Kunuba eta pox amar India বৰ্তমান নাই, because হেতু completely vaccinate কৰি পেলে সেই ভাইৰাছটো মাৰি পেলোৱা হৈছে, whether it is smallpox or whether it is chicken pox. Questioner answer to তোমালোকে লিখি দিবা. Okay, smallpox কি হয়, communicable disease. তো এজন মানুহৰ যদি হয় ঘৰৰ ভিতৰত
মানে আন যিবিলাক মেম্বাৰ থাকে সবৰে স্মল পক্স হৈ যাব পাৰে বিকজ অফ দি কমিউনিকেবল টাইপ অফ ডিজিজেছ কিন্তু জন্ডিছ নহয় জন্ডিছটো তোমাৰ লিভাৰ ডিজিজ হয় এণ্ড ডায়েবেটিছটো ডেফিনেটলি কমিউনিকেবল নহয় এটা মানুহৰ যদি হৈছে আন এটাৰ যে হ'ব কোনো মানে নাই এইটো নহয়ও Question number 17. Which of the following is not a sexually transmitted disease? Not বুলি কৈছে মানে STD নহয় STD মানে sexually transmitted diseases. Okay, তো sexually transmitted disease কাৰণে কি আছে chlamydia, syphilis, gonorrhea নে candida. তো কোনটো নহয় বুলি কৈছে candida. Candida টো actually fungus কাৰণে হয়. Okay, fungus কাৰণে হয়. Fungal infection মানে এতিয়া candida ধৰা fungal infection সকলোৰে হয় মেলৰো হয় ফিমেলৰো হয় তো তোমালোকৰ যেনেকে ফৰ এক্সাম্পল ধৰা ঘামুচি তোমালোকৰ মানে উঠিছে তো এই ঘামুচি বিলাক কিয় হয় বিকজ দোজ আৰ ফাংগল গ্ৰোথ ওকে সেইটো কাৰণে তোমাৰ বডিত পুৰা ঘামুচি হ'ব প্লাছ তোমালোকৰ ইণ্টাৰনেল যিবিলাক প্ৰাইভেট পাৰ্টছ আছে তো কেতিয়াবা প্ৰাইভেট পাৰ্টছতো তোমালোকৰ হয়তো ফাংগাল ইনফেকশ্যন হৈ যাব পাৰে চ' সেই ইনফেকশ্যনটো কিহৰ কাৰণে হয় ফাংগাছৰ কাৰণে হয় গ্ৰোথ অফ ইষ্ট এণ্ড ফাংগাছ ইনচাইড ইয়ৰ বডি চ' এই ক্যান্ডিডাটো সেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ নহয় বাট ক্লেমিডিয়া syphilis and gonorrhea it is okay Question number 18. Which of the following is a lung disease? Lung disease মানে যিটো লাংছত হয় এটা tuberculosis, HIV, AIDS, jaundice নে Alzheimer. Very very easy. কি হ'ব tuberculosis হ'ব TB. Okay, so tuberculosis or কাৰণে তোমালোকে সকলোৱে চাগে কিছুমান গভৰ্ণমেণ্ট এডভাৰটাইজমেণ্ট দেখিছা যে কাহ হ'লে মানে কিমান পিৰিয়ড অফ টাইমত যদি তোমালোকৰ কাহ হৈ আছে দেন ইট ইজ এ চাইন অফ tuberculosis আৰু tuberculosis টো কমিউনিকেবল হ'ব পাৰে that is why মানুহে কি কৰে কোনোবা যদি মানে টিবি আছে তেনেহলে তাৰ বাসন বৰ্তনবিলাক সব বেলেগ কৰি দিয়ে আনকি তাৰ ৰুমটো বেলেগ কৰি দিয়ে why it is so because that person's disease can be transmitted from one person to the next person itu কোনো discrimination নহয় but just a precaution that people take okay so tuberculosis হলে মানে basically তোমাৰ লাংছত এফেক্ট পৰে প্লাস তোমাৰ ব্ৰিথিং ইস্যুজ হ'ব পাৰে and extreme level of bronchitis তোমাৰ হৈ যাব পাৰে তাৰ পিছত কি হ'ব যে you will not be able to breathe properly তোমাৰ ভালকে ব্রিথিং নহব লাংস টো পুরা এফেক্টেড হৈ যাব লাংসত তোমাৰ পানী জমা হ'ব মানে হেৰি হ'ব ধৰিব so after that if you do not treat your tuberculosis on time it may even lead to death as well okay কিন্তু HIV AIDS নহয় HIV AIDS is not a lung disease HIV AIDS to immune disease hoy because tumar gute immunity to pura affect kore and jaundice is a liver disease and Alzheimer is actually a mind disease because Alzheimer hole manuhe pahori jay Alzheimer's মানে মানুহে মেমৰি লস হৈ যায় মানে মানুহৰ একো মেমৰি নাথাকে কোন হয় নামটো পাহৰি যায় কোনটো জেগাত থাকে মানুহ চিনি নোপোৱা হৈ যায় so all these things takes place okay next question the main component in fertilizer is definitely কি হ'ব nitrogen হ'ব fertilizer মানে যেনেকে urea আমি কি পাও major component আছে nitrogen along with nitrogen we will also get phosphorus and potassium phosphorus plus potassium okay so এইবিলাক বস্তু কোট পাই ফার্টিলাইজার বা ইউরিয়াত পাই সো আমি যেনেকে শাক পাচলিত আমি যেতিয়া ফার্টিলাইজার দিও তাতে ম্যাক্সিমাম কন্টেন্ট কি থাকে নাইট্রোজেন থাকে বিকজ নাইট্রোজেন হেল্পস ইন দি গ্রোথ অফ লিভস লাই শাক যেনেকে বা তোমাৰ মূলা শাক যেনেকে তো এই শাক বিলাকত কি হয় তোমাৰ যেটো পাত থাকে সেই পাতটো বহুত বেছি ডাঙৰ হৈ যায় just because of this nitrogen content আৰু যেটো root হয় the structure of the root of the plant or the herb hey root to hey stem to kune dangor kore phosphorus and potassium so both of them together take part in the growth of the stems and the root and the nitrogen takes part in growth of the leaves so he kane nitrogen potassium and phosphorus mili pela ki kore fertilizer bonai okay and the last question of today is the unit of measurement of force is definitely newton unit of measurement of force to ami keneke ki koru jeneke force to measure koribole everything we write in terms of newton okay so এইবিলাক কোৱেশ্চনে আজি বাবে ইমানখিনি আছিল আজি এই 20টা প্ৰশ্ন কৰিলো আৰু আকৌ এবাৰ কৈ দিছো যদি তোমালোকে মানে এসআই কাৰণে বা কনস্টেবলৰ কাৰণে if you are trying to prepare this year তেনেহলে ডেফিনেটলি আমাৰ লগত তোমালোকে জড়িত হ'ব পাৰা কাৰণ এমসিকিউ কোৱেশ্চনছ বিলাক প্ৰেক্টিছৰ কাৰণে তো আমি দিমেই প্লাস কনসেপ্ট ওয়াইজ তোমালোকক গুটেখিনি ক্লাसेस আমি দিম and স্পেশালি বিফোর দি এক্সাম এটা ডাউট ক্লিয়ারিং সেশন ডেফিনেটলি থাকিব আৰু কিছুমানৰ ধৰা এনেকুৱা হৈ যে এক্সামৰ আগত মানুহৰ খুব ভয় লাগে
ভয় লাগে নে নালাগে মানে স্পেচিয়েলি যেতিয়া তোমাৰ বয়স হৈ যায় মানুহে হেৰি ক'ব ধৰে ঘৰতো মানুহে মানে হেৰি ক'ব ধৰে আৰু কিমান বছৰ তই পঢ়িয়ে থাকিবি একো নকৰ এনেকুৱা আমাৰ এটা সমাজত মানে আছে যে এটা টাইমত যদি চাকৰি নাপায় মানুহে পিপল উইল ষ্টাৰ্ট টন্টিং ইউ চ' এনেকুৱা মই বহুত ছাত্ৰ ছাত্ৰী দেখিছো যোনে মানে বহুত মনটো বেয়া কৰি দিয়ে যে মোৰ এইটো লাষ্ট বছৰ ইয়াত যদি মই মানে আৰু যদি মই একো নাপাওঁ তেন্তে মোৰ লাইফটোত একো নহয় চ' এনেকে কেতিয়াও কৰিব নালাগে চ' তোমালোকে যদি ভাবিছা যে তোমাক কাউন্সেলিং লাগে বা এক্সামৰ আগত ইউ নিড আ বিগ মটিভেশ্যন ইউ নিড টু টক টু চামৱান ত' ইউ কেন ডেফিনেটলি কাম এণ্ড টক টু আছ আমাৰ লগত তোমালোকে কথা পাতিব পাৰা নিজৰ মনৰ যিবিলাক কথা আছে তোমালোকে শ্বেয়াৰ কৰিব পাৰা ডেফিনেটলি এইবিলাক মানে ইটছ বিটুইন ইউ এণ্ড আছ অ'কে চ' আমাৰ যিবোৰ লাইফত এক্সপিৰিয়েঞ্চ হৈছে বা হোৱাট এভাৰ ইট ইজ ত' আমিও সেইবিলাক বস্তু আমি শ্বেয়াৰ কৰিব পাৰোঁ চ' দেট ইউ অলছ' গেট চাম চৰ্ট অফ মটিভেশ্যন ইন লাইফ অ'কে মানে এক্সামটো যদি পাছ নহ'ল ইয়াৰ পিছত কি কৰিব লাগিব কি কৰিব নালাগে লাইফটো কেনেকৈ আগবঢ়াব লাগিব নতুন এটা চেপ্টাৰ কেনেকৈ ষ্টাৰ্ট কৰিব লাগে বিকজ মই বুজি পাইছোঁ যে এক্সামটোৰ লগত বহুত কিছুমান ইম'শ্যনছ এটেচ হৈ থাকে কাৰোবাৰ গাৰ্লফ্ৰেণ্ডে এৰি থৈ গুচি যায় কাৰোবাৰ বয়ফ্ৰেণ্ডে এৰি থৈ গুচি যায় কোনোবা ছোৱালী বিয়া হৈ যায় কাৰোবাক ঘৰত মাক দেউতাকে ভাবি থাকে যে ল'ৰাটোৱে চাকৰি পালে মই গাড়ী এখন ল'ম বা মই ঘৰ এটা বনাম চ' মানুহৰ বিভিন্ন ধৰণৰ সপোন থাকিব পাৰে আৰু এই চাকৰিটো পোৱা নোপোৱাৰ লগত মানে তোমালোকৰ বহুত বস্তু এছ'চিয়েট হৈ আছে চ' সেইবাবে যদি তোমালোকে ভাবিছা যে নহয় মন বহুত মানে বেছি বেয়া লাগিছে জাষ্ট নিড টু টক টু চামৱান কোনোৱে তোমাৰ কথা নুশুনে কোনোৱে তোমাৰ কথা বুজি নাপায় ডেফিনেটলি আমি আছো আমাৰ লগত কথা পাতিবা যদি কিবা ভাবিছা যে ইয়াৰ পিছত আকৌ মই একো ৰাস্তা দেখা নাই মই কি কৰোঁ কি নকৰোঁ দেন ডেফিনেটলি ইউ শুড কাম এণ্ড টক টু আছ অ'কে বিকজ আমি সকলোৱে আমি বিচাৰিছোঁ যাতে আমাৰ ছাত্ৰ ছাত্ৰী সকলোৱে যাতে চাকৰি পায় কিন্তু এইটো কথা আমিও জানো যে সকলোৱে পাব নোৱাৰে বিকজ চাকৰি যিমান আছে তাতকে বেছি মানুহ চাকৰি বিচৰা মানুহ বেছি আছে কিন্তু তাৰপিছত কি কৰিব লাগে দেট ইজ আ মেজৰ কুৱেশ্যন চ' সেই মেজৰ কুৱেশ্যনটো এড্ৰেছ কৰিবলৈ মই সকলোকে কৈছোঁ যদি কথা পাতিব মন গৈছে ডেফিনেটলি কল আছ উই উইল বি ভেৰি ইগাৰ টু হেল্প ইউ আউট অ'কে চ' সেইবাবে আজিৰ কাৰণে ইমানখিনিতে মই মানে শেষ কৰিছোঁ আজি ছেশ্যনটো আকৌ লগ পাম চ' আৰু মই এতিয়া তোমালোকক একেবাৰে পূজাৰ পিছত লগ পাম চ' পূজাৰ টাইমত তোমালোকে ভালদৰে পূজা চাই লোৱা এনজয় কৰি লোৱা য'ত যাব আছে গৈ লোৱা য'ত ফুৰিব মন আছে ফুৰি লোৱা আফটাৰ ডেট উই উইল মিট আগেন and again we will be starting our sessions in a very energetic and very energetic and dedicated mode okay till then take care all the best for your exam happy puja bihue ulai goise okhomia manu no happy puja and thank you